আপোনাৰ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এটা মুকলি হৈছে, এটা ব্ৰেক ব্ৰেকিং নিউজ, কিয়নো উত্তৰ পূব পালেহি অমিক্ৰন। সাৱধান, এই মুহূৰ্তত আহি পৰিছে কঠোৰ নীতিমূলক নিৰ্দেশনা, এটা ব্ৰেক ব্ৰেকিং ভয়াৱহ খবৰ, কিয়নো অৱশেষত উত্তৰ পূব আহি পালে অমিক্ৰন। অতিকে সাৱধান হোৱাৰ সময় আহি পালে, কিয়নো উত্তৰ পূববাসীৰ বাবে এটা বৃহৎ ডাঙৰ ভয়ানক খবৰ। উত্তৰ পূবৰ অন্যতম ৰাজ্য মণিপুৰত ধৰা পৰিছে প্ৰথমটো অমিক্ৰনৰ ঘটনা। আৰু 21 ডিচেম্বৰ তাৰিখে ইতিমধ্যে কোভিডৰ ধৰা বুলি ধৰা পৰা এগৰাকী ব্যক্তিৰ শৰীৰত ধৰা পৰিছে আজি অমিক্ৰন ভাইৰাছৰ অৱস্থিতি। আৰু তানজানিয়াৰ পৰা ভ্ৰমণ কৰি উভতি আহিছিল লোকগৰাকী, আৰু সোমবাৰে 27 ডিচেম্বৰ তাৰিখে লোকগৰাকীৰ শৰীৰত নতুন ভেৰিয়েণ্ট অৰ্থাৎ আজি অমিক্ৰন ভাইৰাছ থকা বুলি ধৰা পৰিছে। তাৰপিছতে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ হাহাকাৰ পৰিৱেশ, কিয়নো অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত বহুতো আদান প্ৰদান লেনদেনৰ থাকে আৰু অহা যোৱা সঘনাই হয়। আৰু কিন্তু লোকগৰাকীৰ সন্দৰ্ভত বিশেষ কোনো তথ্য সদৰি হোৱা নাই যদিও পৰিচয় জানিব পৰা হোৱা নাই। কেৱল লোকগৰাকী 48 বৰ্ষীয়া লোক বুলি জানিব পৰা গৈছে। তাৰপিছতে সমগ্ৰ অসমত হাহাকাৰ হাইলাইট জাৰি কৰি দিছে এই মুহূৰ্তত। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো 25,000 টকালৈ জৰিমা, 3 বছৰ জেল, এই মুহূৰ্তত কঠোৰ অসম চৰকাৰ। মটৰ গাড়ী চলাওঁতে এতিয়াৰ পৰা আপুনি সাৱধানক, নহ'বা আপুনি বিপদৰ সন্মুখীন হ'ব। হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ আইন উলিয়াইছে সিদ্ধান্ত, লগতে কৈছে মটৰ নিয়ম উলংঘাকাৰী ভৰিব লাগিব বেয়া হোৱাত হাতৰ জৰিমনা। কিয়নো সুৰাসক্ত হৈ বাহন চলালে 10,000 টকাৰ পৰ্যন্ত জৰিমনা বিহিব আপোনাৰ ফলত। আৰু এ নহয়, বহুতো নীতিমূলক নিয়ম কানুন উলিয়াইছে, কিয়নো হেলমেট নিপিন্ধিলে আপুনি ভৰিব লাগিব, বাতিল হ'ব অনুজ্ঞাপত্ৰ আৰু 3 মাহৰ বাবে, আৰু লগতে 1,000 টকা জৰিমনা ভৰিব লাগিব আপুনি। আৰু ইয়াৰ পাছতে আপোনাৰ যদি লাইচেন্স নথকাকৈ আপুনি গাড়ী চলায় তেন্তে 5,000 টকা ফাইন হ'ব আপোনাৰ, আৰু ছিট বেল্ট ব্যৱহাৰ নকৰিলে আপুনি 1,000 টকা জৰিমনা বিহিব আপোনাৰ ওপৰত। আৰু দুচকীয়া আৰু গাড়ী চালকে মোবাইল ফোন ব্যৱহাৰ কৰিলে 5,000 টকা ভৰিব লাগিব আপুনি জৰিমনা। আৰু এম্বুলেঞ্চ আৰু জৰুৰীকালীন সেৱা বাহনক যদি বাট এৰি নিদিলে তেন্তে 10,000 টকা আপুনি জৰিমনা ভৰিব লাগিব। আৰু এইখিনিতে এটা ভয়াৱহ ঘোষণা কৰিছে যে নাবালকে যদি এতিয়াৰ পৰা গাড়ী চলায় 1 বছৰৰ বাবে বাতিল হ'ব গাড়ীৰ পঞ্জীয়ন, লগতে অভিভাৱকসকলৰ হ'ব পাৰে 3 বছৰ জেল, আৰু অভিভাৱকসকলৰ 3 বছৰ কাৰাদণ্ড দিয়া হ'ব এই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে এই মুহূৰ্তত। কিয়নো অসমত এতিয়া সাৱধান হোৱাটো নিশ্চিত, কিয়নো লগতে আজি সন্ধিয়াৰ পাছত আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত 30 জন লোকক ইতিমধ্যে প্ৰথম জ্বলাই দিছে মৃতদেহ হত্যা কৰি। আৰু ইয়াত কোৱা অনুসৰি মহিলা আৰু শিশুসহ 35 জনক অতি নৃশংসভাৱে হত্যা কৰিছে এই মুহূৰ্ত, আৰু অতি বৰ্বৰতাৰে হত্যাৰ পিছত জ্বলাই দিলে মৃতদেহ। কিয়নো ম্যানমাৰৰ ঘটনাই কঁপাই তুলিছে এই মুহূৰ্তত বিশ্ব, আৰু ম্যানমাৰৰ বৰ্বৰ হত্যাকাণ্ডক লৈ ৰাষ্ট্ৰসংঘটো কম্পন এই মুহূৰ্তত। আৰু অতি বৰ্বৰতাৰে হত্যা এই কাণ্ড ঘটনা কৰিছে কায়াৰ ৰাজ্যত। কিয়নো মানৱ জাতিক মানৱ সমাজক বাবে এক কাম কৰা 2 জন লোককো দিলে জ্বলা, আৰু বহু লোকক বন্দী কৰি জ্বলাই দিয়াৰ হত্যা কৰিলে ম্যানমাৰৰ সেনাই। কিয়নো 35 জন শিশু মহিলাসহ 35 জনক জীৱন্তে জ্বলাই দিছে, হত্যা কৰিছে এই মুহূৰ্তত। আজি সন্ধিয়াৰ পৰা চলো আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত চৰকাৰে চিধাই কেন্দ্ৰীয় চৰকাৰে আপোনাৰ একাউণ্টত দিব 10,000 টকা, মাৰ্চৰ পূৰ্বে কৰক কাম এই কাম জানক আঁচনিৰ বিষয়ে। কিয়নো কেন্দ্ৰীয় চৰকাৰে বিভিন্ন জনকল্যাণমূলক আঁচনি অব্যাহত ৰাখিছে, ইয়াৰ জৰিয়তে সমাজৰ বিভিন্ন লোকক বিভিন্ন সুবিধা আৰু আৰ্থিক সাহাৰ্য প্ৰদান কৰি আহিছে। ইয়াৰ মাজতে এখন আঁচনি হ'ল প্ৰিমিয়াম স্বনিধি আঁচনি। এই আঁচনিৰ হিতাধিকাৰীসকলে চৰকাৰৰ পৰা লাভ কৰিব 10,000 টকা। জানি লওক এই আঁচনিৰ বিষয়ে, কিয়নো প্ৰিমিয়াম স্বনিধি আঁচনিৰ জৰিয়তে চৰকাৰে ষ্টাৰ্ট আৰু ভেঞ্চাৰসকলক 10,000 টকাৰ ঋণ প্ৰদান কৰি আছে। কোনো গেৰাণ্টি দিয়া প্ৰয়োজন নাই। ইয়াৰ উপৰিও যদি আপুনি লোন সময়তে উভতাই নিদিয়ে তেন্তে আপুনি ৰাজ সাহাৰ্য সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। কোন লোকে এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ পাৰিব, আৰু এই আঁচনিৰ সুবিধা নাপিতৰ দোকান লগতে মুচি পাণ দোকানী, ধুবি, পাচলি বিক্ৰেতা, ফল বিক্ৰেতা, ৰেডিচ টুইট আৰু ইতিমধ্যে ষ্ট্ৰীট ফুড, চাহৰ ঠেলা, ব্ৰেড কাপ, পকোৰা, কণী বিক্ৰেতা, ফেৰিয়ালা, ষ্টে হ'ব এই সকলো ব্যৱসায়িক এই ব্যৱসায় যদি উন্নত কৰাৰ বাবে এই 10,000 টকাকৈ দিব কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা, আৰু এই সকলো ব্যৱসায় বিক্ৰেতাসকলক এই সকল উপহাৰ দিব কেন্দ্ৰীয় চৰকাৰে 10,000 টকা তেওঁলোকৰ বেংক একাউণ্টত। আৰু এই 10,000 টকা আপুনি পাবলৈ প্ৰথমে লোন লোৱাজনৰ মোবাইল নম্বৰ আধাৰৰ সৈতে লিংক হোৱাটো প্ৰয়োজন, আৰু এই লোন তেওঁলোকে পাব যিসকলে 24 মাৰ্চ 2020ৰ পূৰ্বে এই মুহূৰ্তত আছিল তেতিয়াহ'লে এই সুবিধা লাভ কৰিব। এই লোনৰ সময় 2022 চনলৈ আছে, যিসকলে প্ৰয়োজন শীঘ্ৰে ইয়াৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰক। ষ্ট্ৰীট ভেঞ্চ চহৰ নগৰীয়া আৰু গ্ৰাম্য হ'লেও কোনো কথা নাই, এই লোনৰ সুদৰ ওপৰত ৰাজ সাহাৰ্য আছে, সেয়া চিধাই লোন লোৱাসকলৰ একাউণ্টে 3 মাহৰ হিচাপত ট্ৰান্সফাৰ হ'ব, লগতে গেৰাণ্টি লোন। কিয়নো ইয়াত কৈছে যে এই চীনৰ আঁচনিৰ জৰিয়তে ষ্ট্ৰীট ভেঞ্চৰ 1 বছৰৰ বাবে 10,000 টকাৰ লোন দিয়া হয়,
আৰু ঋণ লওঁতে কোনো ধৰণৰ গেৰাণ্টি দিয়াৰ প্ৰয়োজন নাই। ইয়াৰ উপৰি লোনৰ কিস্তি মাহিলী হিচাপত আপোনাক দিয়া হ'ব। কিমান টকা আপুনি ৰাজ সাহাৰ্য হিচাপে পাব? যদি আপুনি স্বৰাধিকাৰীয়ে লোনৰ কিস্তি নিয়মিতভাৱে উভতাই দিয়ে তেন্তে 7% বছৰি হিচাপত সুদ প্ৰদান কৰা হয় আৰু এই ৰাজ সাহাৰ্য 3 মাহৰ মূৰত বেংকৰ একাউণ্টৰ জৰিয়তে দিয়া হয়। যদি আপুনি সময়তে লোন পৰিশোধ কৰে তেন্তে আপোনাৰ একাউণ্টত সোমাব ৰাজ সাহাৰ্য আৰু অফিচিয়েল লিংকৰ দ্বাৰা আপুনি এই সকলো প্ৰমাণ পত্ৰ দাখিল কৰি লোন ল'ব পাৰিব। সন্ধিয়াৰ প্ৰথমটো এই মুহূৰ্তত এটা ডাঙৰ খবৰ, কিয়নো এটা বিগ ব্ৰেকিং নিউজ মুকলি হৈছে। 13 মিনিটৰ সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 3টা বৃহৎ ঘোষণা কৰিছে এই মুহূৰ্তত দেশবাসীৰ বাবে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শনিবাৰে দেশবাসীক সম্বোধন কৰাৰ পিছতে 3টা বৃহৎ ঘোষণা কৰিছে। আজি নিজৰ ভাষণত মোদীয়ে কয় যে আগন্তুক বৰ্ষৰ 3 জানুৱাৰীৰ পৰা 15 বছৰৰ পৰা 18 বছৰ বয়সৰ সকলোকে কৰোনা ভাইৰাছৰ ভেকচিন প্ৰদান কৰা হ'ব। আজিয়ে ড্ৰাগ কণ্ট্ৰল কেজেনেল অৱ ইণ্ডিয়া ভাৰতৰ বায়'টেকৰ কৰোনাৰ কোভেক্সিনৰ শিশুৰ বাবে জৰুৰীকালীন ব্যৱহাৰ মজুৰি প্ৰদান কৰিছে। আৰু লগতে মোদীয়ে প্ৰায় 13 মিনিটৰ নিজৰ ভাষণত কেইবাটাও ডাঙৰ কথা উল্লেখ কৰে। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে দেশত প্ৰায় 61% লোকে কৰোনা ভেকচিন 2টা ড'জ গ্ৰহণ কৰিছে। এতিয়া দেশত 140 কোটি কৰোনা ভেকচিন ড'জ প্ৰদান কৰা হৈছে। লগতে অমিক্ৰণক লৈ ভয় নাখাব, কিয়নো ইয়াত কৈছে যে সতৰ্কতা থকাটো প্ৰয়োজনীয়। কিন্তু প্ৰধানমন্ত্ৰীয়ে আশ্বাস দিয়ে যে দেশত চিকিৎসাৰ পৰ্যাপ্ত ব্যৱস্থা আছে বৰ্তমান। আৰু লগতে এটা কথা উল্লেখ কৰিছে যে ভাৰততো বহু লোক অমিক্ৰণৰ সংক্ৰমণ হোৱা খবৰ ওলাইছে। মই আপোনালোকক আহ্বান জনাওঁ যে আতংকিত নহ'ব, সাৱধান হওক, মাস্ক পিন্ধা আৰু সময়ে সময়ে মূৰে হাত ধোৱা আৰু সকলো ইতিমধ্যে কৰক। নহ'বা ভাৰতৰ বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব বুলি কঠোৰ ইতিমধ্যে সম্বোধন কৰিছে দেশবাসীক নৰেন্দ্ৰ মোদীয়ে। আৰু যিকোনো মুহূৰ্তত যদি পৰিস্থিতি অধিক অৱনতি ঘটে অমিক্ৰণৰ লকডাউন হ'ব সম্পূৰ্ণ সেয়া নিশ্চিত। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো ইতিমধ্যে চৰকাৰে যি SOP যে দিছে এই SOP সাল সলনি হৈ থাকে। আৰু এইবাৰ পুনৰ নিশা 10 বজাৰ পৰাই আৰু লগতে পিছদিনা কেইবজালৈকে ফাইন ধন জাৰি কৰিছে জানি লওক সবিশেষ, কিয়নো নতুন SOP আহি পৰিছে, সলনি হৈছে SOP। আৰু অমিক্ৰণৰ সংক্ৰমণক লৈ বৰ্তমান সতৰ্ক হৈ পৰিছে ভাৰতৰ বিভিন্ন ৰাজ্য আৰু লগতে কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ। অসমৰ পাছত কৰ্ণাটকৰ চৰকাৰেও নিশা 10 বজাৰ পৰা পুৱা 5 বজালৈকে সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ফাইন ধন জাৰি কৰিছে। কিন্তু অসমত পুৱা 6 বজালৈকে ফাইন ধন জাৰি কৰিছে আৰু ডিচেম্বৰ 28 তাৰিখৰ পৰা ফাইন ধন কাৰ্যকৰী হ'ব। লগতে কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰী ইতিমধ্যে ৰাজ্যখনৰ 28 তাৰিখৰ পৰা ফাইন ধন কাৰ্যকৰী কৰিবলৈ ঘোষণা কৰিছে আৰু প্ৰথম পৰ্যায়ত 10 দিনৰ বাবে ফাইন ধন আইন ঘোষণা কৰিছে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হয়তো ভৱিষ্যতে ইয়াৰ বৃদ্ধি কৰিব। আৰু ইতিমধ্যে 10 দিনৰ বাবে নৈশ ফাইন ধন ঘোষণা কৰা এই সময়ছোৱাত ৰাজ্যখনৰ হোটেল, ক্লাব, খাদ্য খোৱা ৰেষ্টুৰেণ্টসমূহ 50